আমার আজি হরিয়ানার জার্নি ইয়াতে শেষ হব। সো আমি আজি হরিয়ানার পৰা মানে আমি জয়পুর যাম বলে ভাবিছো। তাতে মানে মূল সরু একটা লগর থাকে মানে বিনীত নামর, সো তাক লগ করিম। এতিয়া মানে যাওয়ার আগতে একটা বার্থডে আছে এই দীপকর ভন্টির, এই সোনু ভাই। যাওয়ার আগতে মানে বার্থডে তো মানে কেক সেক কাটি পেলাই আমি যাম আর। চলো দাদি, চলো আন্দাজ, চলো কেক কেটে খাবি। এয়া আমি যাই আছো, এয়া আন্টি, তারপর এই কিবারে বার্থডে বাইদর। বল নিজে কুছ বলো, আও বল ভাই, বল রে, বল যাব ওলালো ন। সো মানে সেইকাৰণে আমি কমান্ডো চাহাব বাই বাই দিব আহিছো। এয়া কিষাণ ভাইয়া, হাই বললো কিষাণ ভাইয়া। তাৰপিছত কিষাণ ভাইয়া মানে আমাক বহুত মানে পুৰাই হাৰিয়ানা আহিলে, পুৰাই ঘূৰাই। সো এয়া কিষাণ ভাইয়া হুক্কা খাই আছে, এই যে দেশী হুক্কা। ইয়াতে মানে এনিটাইম এয়ে চলি থাকে আৰু। এয়া সেইকাৰণে মানে এবাৰ যোৱাৰ আগতে এবাৰ লগ কৰি যাব আহিলোঁ। চ' ঠিক আছে। হয় আমাক এতিয়া এই ষ্টেচনত নমাই থৈ গ'ল। এতিয়া আমাৰ ট্ৰেইন অলপ পিছতে আছে। এইটো আমি কিবা সাত ৰোড ষ্টেচন আছোঁ, সাত ৰোড। চাওক ষ্টেচনটো কিমান পুৰণা। ইয়াতে অলপ পিছত ট্ৰেইন আছে আৰু, তো আমি ট্ৰেইনত যাম। বহুত টাইম ৰখিলোঁ আজি ষ্টেচনত, এতিয়া ফাইনেলি আমাৰ জয়পুৰ যাবলগীয়া ট্ৰেইনখন আহি গৈছে। এয়া আহি পাল, এতিয়া আমি ট্ৰেইনত উঠি পেলাই জয়পুৰ যাম আৰু। ফাইনেলি ট্ৰেইনত উঠি গ'লোঁ। এতিয়া ৰাতি হৈছে ন, বহুত 12:30 বাজে। চ' এতিয়া শুই যাওঁ আৰু, বাকী ভিডিঅ'খিনি কালি ৰাতিপুৱা দেখা পাব। চ' গুড নাইট এভৰিওৱান, মৰ্ণিং এভৰিওৱান, ৱেলকাম ফ্ৰম ৰাজস্থান। এতিয়া আমি ৰাজস্থান সোমাই গৈছোঁ। এতিয়া ৰাতিপুৱা 7:00 বাজি আছে। আজি অলপ মানে বৰষুণ ইয়াতে একদম ঠাণ্ডা ৱেডাৰ হৈ গৈছে একদম। আমি মানে এতিয়া এনেকুৱা হৈছে, য'তে যাওঁ তাতে ইমান ঠাণ্ডা ঠাণ্ডা টাইপ হৈ আছে আৰু পূৰা। ত' চাই থাকক আগলৈ ক'ত যাওঁ, কেনেকৈ যাওঁ, কি কৰোঁ। তাৰপিছত জয়পুৰৰ বিভিন্ন ঠাই যাব ষ্টেচনত আমাক ল'বৰ কাৰণে। তাৰপিছত আজি ব্লগটোত মানে জয়পুৰ যোৱালৈকে দেখাম আৰু। তাৰপিছত নেক্সট ব্লগত জয়পুৰত ক'ত ক'ত যাওঁ, কি কৰোঁ, সেইবোৰ দেখাম আৰু। আজি বতৰটো বহুত ঠাণ্ডা, ভালে আৰু, আমি য'ত ঠাণ্ডা ঠাণ্ডা হৈ আছে পূৰা। আমি ফাইনেলি সোমাই গ'লোঁ জয়পুৰ জাংচন। এয়া অলপ পিছতে পামে আৰু। বিনীত ভাই বোলে ষ্টেচনৰ বাহিৰত ৰখি আছে, তাকে এতিয়া লগ কৰিম আমি। আমি জয়পুৰ এতিয়া প্লেটফৰ্ম 1ৰ ফালে যাব লাগিব, সিফালে এক্সিট কৰিম আৰু মানে। তাতে বিনীত ভাই বোলে ৰখি আছে আমাৰ কাৰণে, যাব লগ। বাহিৰৰ ফালে ওলাই আছোঁ মানে। এতিয়া জয়পুৰ ষ্টেচনটো মানে বহুত চেঞ্জ হৈ গৈছে মানে। আগতে এনেই চিম্পল ওলাইছিলোঁ, কিন্তু আজিকালি অলপ ঘূৰি ওলাব লাগে হৈছে। আৰু চাওক ইয়াতে মানে পূৰা ষ্টেচনটো মানে বহুত পুৰণা টাইপ আৰু, মহাৰাজা মানে কিল্লা টাইপ আৰু। এই দেখাইছোঁ চাওক, চাওক পূৰা কিল্লা কিল্লা টাইপ আৰু এনেকুৱা। আজি মানে ৱেডাৰটো বহুত মানে পানী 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 কৰিল মানে বহুত আজি। তো একদম ঠাণ্ডা হৈ গৈছে, জয়পুৰ ঠাণ্ডা হৈ গৈছে।
আৰু বিনিত ভাই বোলে ইণ্ডিয়া ফ্লেগৰ ওচৰত আছে বোলে নেশ্যনেল ফ্লেগৰ ওচৰতে বোলে আছে বিনিত ভাই আৰু সেইখন চাওক মেট্ৰ' চলি আছে ইয়াতেও মানুহ চাওক না পুৰা মানুহে মানুহ যায় চবফালে ষ্টেচনটো এইটো জয়পুৰ জাংচন গোটেইকেইটাই হোটেল বিচাৰি আছো এতিয়া হোটেল চোটেল বিচাৰি কিবা খাই চাই ল'ম আৰু চাই পেলাই এনে ওলাই যাম আৰু ফুৰিবলৈ তো বাকী পুৰা পুৰিখিনি নেক্সট ব্লগত দেখাম আৰু তো টিল দেন বাই বাই যদি ভিডিঅ' চিডিঅ' ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু থেংক ইউ